নমস্কাৰ ৰাইজসকল কি খবৰ সকলোৱে আশা কৰোঁ সকলোৱে খবৰ ভাল আজি ভিডিঅ'টো প্ৰথমতে মোক কমেণ্ট কৰিবচোন দেই আপোনালোকে যে আপোনালোকে মোৰ ভিডিঅ'সমূহ ক'ৰ পৰা চাই আছে আৰু মোৰ ভিডিঅ'সমূহ চাই আপোনালোকে ভাল ফল পাইছেনে বা ৰেমেডী বিলাক ব্যৱহাৰ কৰি কেতিয়াবা নহয় কেতিয়াবা ভাল পাইছেনে কমেণ্ট এটা কৰি মোক জনাব ত' আজি ভিডিঅ'ত হামনেলটো চাই গম পাইছে চাগে পুনৰ আপোনালোকৰ ওচৰলৈ মই এটা খুব সহজ ঘৰুৱা উপায় লৈ আহিছোঁ যিটো ঘৰুৱা উপায়ে আমাৰ চুলিৰ লগত জড়িত বহুকেইটা সমস্যাই দূৰ কৰিব পাৰিব তো বন্ধু বান্ধৱীসকল মই আপোনালোকৰ লগত আচলতে বিভিন্ন ধৰণৰ হেয়াৰ কেয়াৰ টিপছ বা বিভিন্ন ধৰণৰ ঘৰুৱা উপায় শ্বেয়াৰ কৰোঁ তাৰে ভিতৰত কিছুমান হেয়াৰ পেক বা কিছুমান হেয়াৰ অইলৰ ভিডিঅ' দিও কিন্তু বহুতৰে হাতত যিসকল স্কুল কৈ থকা ল'ৰা ছোৱালী বা যিসকলে অফিচলৈ বস্তুবিলাক বনাওঁ ব্য়ৱহাৰ কৰক ইমান আচলতে কাম চাম বিলাক কৰিবলৈ টান পায় সেয়েহে আজি মই আপোনালোকৰ ওচৰলৈ একদম সহজ এটা ঘৰুৱা উপায় লৈ আহিছো যিটো ঘৰুৱা উপায় আপোনালোকে সপ্তাহত যদি দুদিনকৈও ব্যৱহাৰ কৰি থাকে যদি আপোনালোকৰ চুলিখিনি নগজা হৈ পৰিছে তেতিয়া হ'লে আপোনালোকৰ চুলি গজিব মানে চুলিখিনি ৰিগ্ৰ'থ হ'ব আৰু চুলিখিনি দীঘল হোৱাত সহায় কৰিব যদি চুলি সৰা সমস্যা হৈ আছে সেইটো দূৰ হ'ব দেৰিকি হ'ল অলপ পলম নকৰি আজি ভিডিঅ'টোৰ মাজলৈ যাওঁ আজি মই আপোনালোকৰ লগত যিটো ঘৰুৱা উপায় দেখাম এই ঘৰুৱা উপায়টো একদম প্ৰামাণিক হয় মানে এই ঘৰুৱা উপায়টোৱে আমাৰ চুলিৰ লগত জড়িত বহুখিনি সমস্যাই দূৰ কৰাত সহায় কৰে আৰু মই যেতিয়াৰ পৰা ভিডিঅ' বনা ষ্টাৰ্ট কৰিছো তেতিয়াৰ পৰা এই যিটো সহজ ঘৰুৱা উপায়টো মই লগাই থাকো বছৰেকত তিনি চাৰিবাৰটো মই ব্যৱহাৰ কৰোৱে ত' ব'লক তেতিয়াহ'লে ঘৰুৱা উপায়টোনো কি চাই লম আজি ঘৰুৱা উপায়টো বনাবৰ কাৰণে আমাক লাগিব প্ৰথমেই এটা কেষ্টৰ অইল কেষ্ট্ৰ অইলৰ কথা মই নকলেও হয়তো বহুতে জানে আৰু মই বিভিন্ন ধৰণৰ ভিতৰত আপোনালোকক কৈছোৱে যে কেষ্ট্ৰ অইলে আমাৰ দীঘল কৰাত সহায় কৰে আমাৰ চুলিখিনি নতুনকৈ গজাত সহায় কৰে চুলিখিনি যদি ৰাফ হৈ গৈছে আমাৰ চুলিখিনি মইশ্বৰাইজ কৰাত সহায় কৰে যদি আপোনালোকৰ চুলিৰ আখফটা সমস্যা হৈছে সেয়াও দূৰ কৰাত সহায় কৰে তাৰপিছতে আমাক লাগিব এটা পিঁয়াজ পিঁয়াজ কিন্তু আপোনালোকে যিটো ৰঙা পিঁয়াজ সেইটো ল'ব কাৰণ ৰঙা পিঁয়াজটোত ছালফাৰ বেছিকৈ পোৱা যায় তাৰ পিছতে আমাক লাগিব এটা নাৰিকল তেল পিয়াঁজ আৰু নাৰিকল তেলৰ কথা মই জানো এক্সট্ৰাকৈ কোৱাৰ প্ৰয়োজন আছে আপোনালোকে ব্যৱহাৰটো কৰি পাইছে নহয়নে ত প্ৰথমেই এয়া চাওক ৰঙা পিয়াঁজটো ভালদৰে মই পিহনাত পিচি তাৰ ৰস খিনি উলিয়াই ললো এই কেষ্টৰ অইল খিনি খুব বেছি ডাঠ হয় মই এটা পাৰ্টত কেষ্টৰ অইল এক চামুচ উলিয়াই লৈছোঁ আপোনালোকে নিজৰ চুলিৰ অনুবাদে এক বা দুই চামুচ দি ল'ব পাৰে যেতিয়া আপোনালোকে কেষ্টৰ অইলখিনি ব্যৱহাৰ কৰিবলৈ ল'ব তেতিয়া দেখিব কেষ্টৰ অইলখিনি বহুত বেছি ডাঠ সেয়েহে আমি কেষ্টৰ অইলটো ডাইৰেক্টলি আমি চুলিত ব্যৱহাৰ কৰিব নোৱাৰোঁ তাৰ কাৰণে আপোনালোকে হয়তো অকণমান গলাই ল'ব লাগিব কেষ্টৰ অইলখিনি মানে অকণমান পাতল কৰি ল'ব লাগিব সেয়েহে মই ডাবল বইলাৰ প্ৰচেছত আজি কেষ্টৰ অইলখিনি অলপমান পাতল কৰি ল'ম তাৰ কাৰণে এয়া চাওকচোন গেছৰ ওপৰত পানী গৰম হ'বলৈ দিছোঁ যে পানীখিনি গৰম হৈ গ'ল এতিয়া মই যিটো পাৰ্টত কেষ্টৰ অইলখিনি লৈছিলোঁ সেইটো মই দি দিছোঁ তাতে আৰু কেষ্টৰ অইলখিনিৰ লগতে মই দুই চামুচ নাৰিকল তেলো মিহলি কৰিছোঁ আৰু ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ আৰু এয়া চাওক আপোনালোকে দেখা পাইছে তেলখিনি পাতল হৈ গৈছে বহু পৰিমাণে এতিয়া মই গৰম পানীখিনিৰ পৰা তেলখিনি আঁতৰাই লৈছোঁ আৰু পিঁয়াজৰ ৰসখিনিৰ লগত মই এই তেলখিনি মিক্স কৰিছোঁ আৰু পিঁয়াজৰ ৰসখিনিত এই তেলখিনি দিয়াৰ পিছত আপোনালোকে ভালদৰে মিক্স কৰিব মানে পিয়াজৰ ৰস আৰু তেলখিনি যাতে ভালদৰে মিক্স হৈ যায় তেনেদৰে ভালদৰে মিক্স কৰি ল'ব তাৰপিছত আপোনালোকৰ এই সহজ ঘৰুৱা উপায় চুলিটো লগাবলৈ ৰেডি হৈ যাব আপোনালোকে চাফা চুলিত এই তেলটো চুলিৰ গুৰিৰ পৰা চুলিৰ আগলৈকে ভালদৰে ব্যৱহাৰ কৰিব আপোনালোকে বহুত ইম্পৰ্টেণ্ট হয় মই আগতেও আপোনালোকক কৈছোঁ মাছাজ কৰিলে আমাৰ চুলিৰ গুৰিত তেজৰ চলাচলটো বৃদ্ধি পায় যাৰ ফলত আমাৰ চুলিৰ যিটো গ্ৰথ সেইটো ভাল হয় তেজৰ চলাচলটো আপোনালোকে চুলিৰ গুৰিত কৰাবই লাগিব তেতিয়াহে আপোনালোকৰ চুলিখিনি গজিব বা চুলিখিনি দীঘল হ'ব সেয়েহে আপোনালোকে এই তেলটো লগাই চুলিখিনি ভালদৰে মাছাজ কৰিব চাৰি বা পাঁচ মিনিট সময় চুলিখিনি মাছাজ কৰিব তাৰপিছত আপোনালোকে হয়তো গুটি ৰাখি থ'ব পাৰে নাইবা এটা খোপা বান্ধি আধা ঘণ্টা বা এক ঘণ্টাৰ কাৰণে তেলখিনি চুলি তেনেদৰে লগাই ৰাখিব আপোনালোকে এই তেলটো ৰাতি শোৱাৰ আগতে ব্যৱহাৰ কৰিব পাৰে শোৱাৰ আগত ব্যৱহাৰ কৰিবলৈ ইচ্ছা নকৰিলে চুলিখিনি চেম্পু কৰাৰ আধা ঘণ্টা নাইবা এক ঘণ্টা বা ডেৰ ঘণ্টাৰ আগত এই তেলটো চুলিত ব্যৱহাৰ কৰিব পাৰিব এতিয়া কৈ দিবলৈ বিচাৰিছোঁ এই তেলটো বনাবৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ পিঁয়াজ তাৰপিছতে ব্যৱহাৰ কৰিছোঁ কেষ্ট্ৰ অইল আৰু নাৰিকল তেল পিঁয়াজত প্ৰচুৰ পৰিমাণে ছালফাৰ পোৱা যায় ছালফাৰে আমাৰ চুলিৰ গ্ৰ'থটো ভাল কৰে চুলিখিনি দীঘল কৰাত সহায় কৰে চুলিখিনি মইশ্চৰাইজ কৰাত সহায় কৰে তাৰপিছত কেষ্টৰ অইলৰ কথা মই অলৰেডি ক'লোৱেই নহয় কেষ্টৰ অইলে আমাৰ চুলিখিনি দীঘল কৰিব চুলিখিনি ৰিগ্ৰ'থ কৰিব আৰু দীঘল কৰাত চুলিখিনি ৰিগ্ৰ'থ কৰাত চুলিখিনি মইশ্বৰাইজ কৰাত সহায় কৰে এই তিনিটা বস্তুৰ যেতিয়া কম্বিনেশ্যন কৰি আপোনালোকে চুলি ব্যৱহাৰ কৰিব দেখিব আপোনালোকৰ অট'মেটিকেলি যদি আপোনালোকৰ চুলি সৰা সমস্যা হৈ আছিল সেয়া দূৰ হ'ব মানে লাহে লাহে চুলি সৰা সমস্যাটো কমি আহিব আপোনালোকৰ চুলিখিনি দীঘল হ'ব আৰু চুলিখিনি আপোনালোকৰ মজবুত হৈ পৰিব সেয়েহে ৰাইজসকল বহুতে মোক সুধি থাকে নহয় চুলিখিনি কঁকালত পৰাকৈ কেনেদৰে দীঘল কৰিব পাৰি চুলি সৰিছে মোৰ চুলি সৰা সমস্যাটো কেনেদৰে দূৰ কৰিম চুলিখিনি মোৰ ফাটিছেহে চুলি ফটা সমস্যা কেনেদৰে দূৰ কৰিম মুঠতে এই তেলটো যদি ব্যৱহাৰ কৰিব পাৰে তেতিয়াহ'লে কিন্তু আপোনালোকৰ গোটেইখিনি সমস্যা দূৰ কৰি আপোনালোকৰ চুলিখিনি কঁকালত পৰাকৈ দীঘল হৈ পৰিব তো ৰাইজসকল আজি ভিডিঅ'টো চাই আপোনালোকে বাৰু কেনেকুৱা পালে জনাবচোন যদি এই তেলটো ব্যৱহাৰ কৰি কোনোবাই সুফল পায় মোক কিন্তু আহি এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে মই ভাল পালো ঠিক আছে তেনেহ'লে আজি ভিডিঅ'টো যদি ভাল পালে চাই এটা লাইক কৰি দিব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাঠ থকা বেলেগত টিকি থ'ব তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ' নেটিকেশ্যনসমূহ আপোনালোকে পাই থাকিব তেনেহ'লে বন্ধু বান্ধৱীসকল মই পুনৰ আপোনালোকৰ লগত এটা ভিডিঅ' সেই পুনৰ লগ পাম তেতিয়াহ'লে আজিলৈ বিদায় মাগিছোঁ